নমস্কার প্রিয় শিক্ষার্থীসকল, আজি আমি প্ৰথম ষান্মাসিকৰ চতুৰ্থ অধ্যায়ৰ পাঠ্যক্ৰমৰ নামৰ এই পাঠ্য বিষয়টিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি পাঠ্যক্ৰম আচলতে নেকি এখন শিক্ষা অনুষ্ঠানত এটা এখন পাঠ্য বিষয়ৰ কেনেকুৱা ধৰণৰ গুৰুত্বতা কেনেধৰণৰ বা পাঠ্য বিষয় এখনে গোটেই শিক্ষা ব্যৱস্থাত কেনেধৰণৰ ভূমিকা পালন কৰে এই বিষয়ে আমি আজি কিছু পৰিমাণে হ'লেও আলোচনা কৰিব খুজিছোঁ। গতিকে যিহেতু আপোনালোকে প্ৰথম ষান্মাসিকৰ অধ্যায় চাৰিত অৰ্থাৎ ইউনিট নম্বৰ ফ'ৰ এই তাতে আপোনালোকে কাৰিকুলামৰ বিষয়ে বিশেষ ডিটেইলত আপোনালোকে জানিব পাৰিব। কিন্তু আমি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক আচলতে কিছু পৰিমাণে ইয়াৰ কিছু অংশই আপোনালোকক কিছু জনাব খুজিছোঁ। ধৰক আচলতে পাঠ্যক্ৰম বুলি ক'লে কোৱাৰ লগে লগে আমাৰ মনলৈ কেনেধৰণৰ আচলতে ভাৱ আহে। পাঠ্যক্ৰম বুলি কোৱাৰ লগে লগে আমি জানো ই এটা ভেৰি এচেঞ্চিয়েল টুল ফৰ ৰানিং দি প্ৰগ্ৰেম অফ এডুকেশ্যন ইনষ্ট্ৰাকশ্যন ইন দ্য ফৰ্মেল স্কুলিং। যেতিয়া আমি ফৰ্মেল যিটো আমাৰ ছেটআপ এটা স্কুলৰ বা টিচিং এণ্ড লাৰ্ণিং ট্ৰেঞ্জেকশ্যনৰ যিটো ফৰ্মেল ছেটিং, এই ফৰ্মেল ছেটিংটোত এখন পাঠ্যক্ৰমেই আচলতে এটা বিশেষ এচেঞ্চিয়েল টুল হিচাপে আচলতে বিশেষ ভূমিকা পালন কৰে। গতিকে ইটছ এন এভৰি এডুকেশ্যন ইনষ্টিটিউশ্যন হেজ চাম প্লেণ্ড এক্টিভিটিজ এণ্ড প্ৰগ্ৰেম ইন দ্য নেম অফ কাৰিকুলাম এণ্ড দ্য ক' কাৰিকুলাম এক্টিভিটিজ উইচ আৰ মিনিংফুল এণ্ড ভেৰি ছিগনিফিকেণ্ট ফৰ দ্য ষ্টুডেণ্টছ ইন দ্য ৰিয়েল লাইফ। সেইকাৰণে প্ৰত্যেকখন শিক্ষা অনুষ্ঠানত এই প্ৰাথমিক পৰ্যায়তে হওক, মাধ্যমিকতে হওক, বা উচ্চ পৰ্যায়তে হওক, বা বিশ্ববিদ্যালয় পৰ্যায়তে হওক, যিটো ফৰ্মেল এডুকেশ্যন ছিষ্টেমটো যিটো ট্ৰানজেকশ্যন হ'ব লৈ হ'লে কিছুমান প্লেন, বিশেষভাৱে সজ্জিত কিছুমান প্লেন এক্টিভিটিজ আৰু প্ৰগ্ৰেমছ কিছুমান থাকে, আৰু এইখিনিক আমি পাঠ্যক্ৰম বুলি ক'ব পাৰোঁ বা সহ পাঠ্যক্ৰম বুলিও ক'ব পাৰোঁ। এই পাঠ্যক্ৰম আৰু সহ পাঠ্যক্ৰম অৰ্থাৎ কাৰিকুলাম এণ্ড কো কাৰিকুলাৰ যি কাৰ্যৱলী বা কাৰ্যসূচী এক্টিভিটিজ, এই এক্টিভিটিজৰ জৰিয়তে আচলতে আমাৰ শিক্ষাৰ্থীসকলে তেওঁলোকে যাতে নিজৰ জীৱনৰ প্ৰকৃত জীৱন ধাৰণাৰ বিষয়ে যাতে তেওঁলোকে কিছু বিশেষ সম্যক, কিছু নহয় আচলতে বিশেষভাৱে সম্যক জ্ঞান লাভ কৰিব পাৰে, তাৰ ওপৰতে গুৰুত্ব দি খুব ছিষ্টেমেটিকেলি আচলতে এখন পাঠ্যক্ৰম প্ৰস্তুত কৰা হয়। চ' থ্ৰু দি ভেৰি স্কিলফুল এণ্ড ভেলু অৰিয়েণ্টেড কাৰিকুলাৰ এণ্ড কো কাৰিকুলাৰ এক্টিভিটিজ, ষ্টুডেণ্টছ কেন ডেভেলপ দেয়াৰ ফিজিকেল, ইম'চনেল, ইণ্টেলেকচুৱেল কেপেচিটিজ দেট লিড টু দেয়াৰ অলৰাউণ্ড ডেভেলপমেণ্ট। সেইকাৰণে এটি শিশুৰ বা এগৰাকী এজন ব্যক্তিৰ বা উচ্চ পৰ্যায়ৰে হওক বা প্ৰাথমিক পৰ্যায়তে হওক, যে শিক্ষাৰ্থী এজনৰ শাৰীৰিক, মানসিক, বৌদ্ধিক এই গোটেই যিটো ডেভেলপমেণ্ট, এই ডেভেলপমেণ্ট বা অলৰাউণ্ড যি ডেভেলপমেণ্ট, এই ডেভেলপমেণ্টত আচলতে পাঠ্যক্ৰম এখনে বিশেষভাৱে আচলতে তেওঁলোকক কাৰ্যক্ষম কৰি তোলে। পাঠ্যক্ৰম এখনে তেওঁলোকক জ্ঞান দিয়াৰ লগতে তেওঁলোকক স্কিল এনেবল পপুলেশ্যনলৈ আচলতে পৰিণত কৰে। গতিকে এই ক্ষেত্ৰত এখন পাঠ্যক্ৰমৰ ভূমিকা বিশেষভাৱে আচলতে বিশেষ ভূমিকা পালন কৰে বুলি আমি ক'ব পাৰোঁ। যদি আমি ইয়াৰ ক'ৰ পৰা আহিছে আচলতে ডিৰাইভেটিভ মিনিং যদি আমি চাওঁ, অৰ্থ চাওঁ, তেতিয়াহ'লে আমি দেখোঁ যে কাৰিকুলাম আচলতে শব্দটো লেটিন ৱৰ্ড কাৰিৰ পৰা আহিছে, চি ইউ ডাবল আৰ ই আৰ ই, তাৰ অৰ্থ হৈছে ৰাণ অৰ্থাৎ দৌৰা। দৌৰা মানে কেনেকুৱা, দ্য ভেৰি মিনিং অফ কাৰিকুলাম মিনছ এ কোৰ্ছ টু বি ৰাণ ফৰ ৰিচিং এ চাৰ্টেন গ'ল অৰ ডেষ্টিনেশ্যন। যিকোনো এটা কাৰণ এটা প্ৰত্যেক শিক্ষাৰ্থীৰ যেতিয়া এখন ফৰ্মেল ছেটিঙত তেওঁ নামভৰ্তি কৰে, মানে আনুষ্ঠানিক শিক্ষা ব্যৱস্থাত যেতিয়া তেওঁ নামভৰ্তি কৰে, প্ৰত্যেকজন শিক্ষাৰ্থীৰ জীৱনৰ এটা লক্ষ্য বা উদ্দেশ্য থাকে, শিকনীয় লক্ষ্য আৰু উদ্দেশ্য থাকে। এই শিকনীয় উদ্দেশ্য আৰু লক্ষ্য যাতে শিক্ষাৰ্থীজনে উপনীত হ'ব পাৰে তাৰ কাৰণে আচলতে কাৰিকুলাম এখনৰ জৰিয়তেহে শিক্ষাৰ্থীজনে সেই শিকনীয় উদ্দেশ্যত লক্ষ্যত উপনীত হ'বৰ কাৰণে নিজকে প্ৰস্তুত কৰি তোলে। চ' ইন এন এডুকেশ্যন ইনষ্টিটিউশ্যন আচলতে এডুকেশ্যন ইজ ইমাজিন এজ এ ডেজ উইথ ইটছ এইম এজ দি গ'ল এণ্ড কাৰিকুলাম এজ দি কোৰ্ছ লিডিং টু ডেট গ'ল। এইটো আমি ইতিমধ্যে কৈছোৱেই যে কেনেকৈ কাৰিকুলাম এখনলৈ আচলতে এজন শিক্ষাৰ্থীৰ এটা নিৰ্দিষ্ট লক্ষ্যত উপনীত হোৱাত কিদৰে সহায় কৰিব পাৰে। এতিয়া এই ক্ষেত্ৰত আমি যদি চাওঁ, বিভিন্ন শিক্ষাবিদসকলে বা দাৰ্শনিকসকলে শিক্ষাৰ কাৰিকুলামৰ বিভিন্ন ধৰণৰ ডেফিনেশ্যন আগবঢ়াইছে, মানে বিভিন্ন ধৰণৰ তেওঁলোকে বিভিন্ন সংজ্ঞা আগবঢ়াইছে। তাৰে ভিতৰত যদি আমি কানিং হাম, তেওঁ এটা বিৰাট প্ৰিচাইজ ৱেত আচলতে কাৰিকুলাম এখননো কি এই বিষয়ে তেওঁ খুব ধুনীয়াকৈ কৈছে, যে কেনেকৈ হৈছিলে যে একৰ্ডিং টু কানিং হাম
curriculum as a tool in the hands of artist, or that artist is a teacher. To mold his materials, it means the pupils, according to his ideas, it means the aims and objectives in his studio, at his school. School ekhonot, bidyaloy ekhonot, asolote iyate ki hoise shikshak ejon kolakushali hisabe iyate bonua hoise je শিক্ষা অনুষ্ঠান এখনৰ আদৰ্শ সৰুগত কৰি শিক্ষাৰ্থীসকলক যাতে সেই আদৰ্শত উপনীত কৰাব পাৰে তাকে সেই ব্যৱস্থাকে আচলতে কাৰিকুলাম এখনক পাঠ্যক্ৰম এখনক এক বিশেষ টুল বুলি তেওঁ অভিহিত কৰিছে যদি আমি ক্ৰো এণ্ড ক্ৰো তেওঁ অন্য এজন এডুকেশ্যনিষ্ট তেওঁ ৱেষ্টাৰ্ণ এডুকেশ্যনিষ্ট যিজন তেওঁ কৈছে যে কাৰিকুলাম ইনক্লুডছ অল দ্য লাৰ্ণাৰ্ছ এক্সপেৰিয়েঞ্চ ইন অৰ আউটচাইড দ্য স্কুল ডেট আৰ included in a program which have been devised to help his development physically, emotionally, socially, spiritually and morally. Gotike sok je guti mane ekhon shikshanusthanor bitorote hok ba shikshanusthanor bahirote hok jene dhoronor obhiggota ejon shikkhate labh koribo tor jibonot tak aru jie tiok sharirik manosik aadhyatmik bauddhik আৰু নৈতিকভাৱে যেনেধৰণে তেওঁক ডেভেলপমেণ্ট বিকাশত সহায় কৰিব এই গোটেই অভিজ্ঞতাখিনিকে ক্ৰয়েম কৰে কৈছে যে জীৱনৰ পাঠ্যক্ৰম বুলি কৈছে গতিকে মেইন লজিক অফ দি কাৰিকুলাম ইজ টু ডেভেলপ দি টোটেল লাৰ্ণিং এক্সপেৰিয়েঞ্চেছ অফ দ্য ষ্টুডেণ্টছ ইন দেয়াৰ লাইফ গতিকে গোটেই জীৱনৰ সম্পূৰ্ণ মানে অভিজ্ঞতাৰ গোটেই যিটো অভিজ্ঞতা আহৰণৰ যিটো উপলব্ধি এই উপলব্ধিটো আচলতে পাঠ্যক্ৰম এখনহে এজন শিক্ষাৰ্থীক আচলতে প্ৰদান কৰিব পাৰে গতিকে ইমান ধৰণৰ তেওঁ এটা এটা ভেৰি ৱাইডাৰ এটা ডেফিনেশ্যন তেওঁ আগবঢ়াইছিলে যে এতিয়া যদি আমি কাৰিকুলামৰ বেচিক মিনিংটো চাওঁ আমি গম পালোঁ অৰ্থাৎ যে ইট অল দি প্লেনড এক্টিভিটিজ এণ্ড এক্সপেৰিয়েঞ্চেছ হুইচ আৰ এভেইলেবল টু ষ্টুডেণ্টছ আণ্ডাৰ দি ডিৰেকশ্যন অফ দ্য স্কুল এখন বিদ্যালয়ত গোটেই যি প্লেন এক্টিভিটিজ থাকিব যেনেকুৱা ধৰণৰ শিক্ষাৰ্থী এজনে নিজৰ অভিজ্ঞতা তেওঁ আহৰণ কৰিব এই গোটেইসমূহ আচলতে কাৰিকুলাম বহল অৰ্থত এখন কাৰিকুলাম পাঠ্যক্ৰম বুলি আমি ক'ব পাৰোঁ গতিকে কাৰিকুলাম ডিলছ উইথ দি ৰিয়েল লাইফ প্ৰব্লেমছ ডেট হেভ মিনিং ফৰ চিলড্ৰেন হুইচ আৰ ছিগনিফিকেণ্ট ফৰ ডেম টু ছল্ভ ইট ইজ ৰিলেটেড টু দ্য ফিজিকেল ইম'চনেল এণ্ড ইণ্টেলেকচুৱেল নীডছ অফ চিলড্ৰেন ডেট লিডছ টু ফুল ডেভেলপমেণ্ট অফ ইট চাইল্ড গতিকে ইতিমধ্যে কৈছোঁ কেনেকৈ পাঠ্যক্ৰম এখনে এজন ব্যক্তিৰ শাৰীৰিক কাৰণ কো কাৰিকুলাৰ এক্টিভিটিজ কিছুমান থাকিব কিছুমান শাৰীৰিক এক্টিভিটিজৰ জৰিয়তে কাৰ্যক্ৰমৰ জৰিয়তে এজন শিক্ষাৰ্থীয়ে নিজকে শাৰীৰিকভাৱে সবল কৰি তুলিব পাৰিব মানসিকভাৱে তেওঁ বৌদ্ধিক জ্ঞান আহৰণ কৰিব পাৰিব মানসিকভাৱে সবল বুলি নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব এখন পাঠ্যক্ৰমে আচলতে মানুহৰ সেইকাৰণে আচলতে এখন পাঠ্যক্ৰম অতি ছিষ্টেমেটিকেলি খুব চিন্তা চৰ্চাৰ জৰিয়তেহে যিকোনো পৰ্যায়তে হওক প্ৰাথমিক পৰ্যায়তে হওক মাধ্যমিক পৰ্যায়তে হওক বা বিশ্ববিদ্যালয় বা উচ্চ পৰ্যায়তে হওক পাঠ্যক্ৰম এখন আচলতে খুব চাইণ্টিফিক দৃষ্টিভংগীৰেহে আচলতে প্ৰস্তুত কৰাটো আচলতে খুব দৰকাৰ সেইকাৰণে তাৰ সময়ৰ লগে লগে এখন পাঠ্যক্ৰম প্ৰস্তুতৰ ৰিভিজন হ'ব পাৰে সময়ৰ লগে লগে এখন পাঠ্যক্ৰমৰ কণ্টেণ্টসমূহো আচলতে সলনি হৈ উঠিব লাগে গতিকে ইটছ এ গুড কাৰিকুলাম ইজ এ কোঅপাৰেটিভ এফৰ্ট ফৰ চিলড্ৰেন এণ্ড টিচাৰ্ছ ইন হেল্প টু ছল্ভ দ্য প্ৰব্লেমছ ডেট চিলড্ৰেন ফেচ ইন দ্য স্কুল এণ্ড আউটচাইড অফ দ্য স্কুল গতিকে এই গুড কাৰিকুলাম ইনফেক্ট ইজ এ চাম টোটেল অফ গুড লাৰ্ণিং এক্সপেৰিয়েঞ্চেছ ডেট দ্য পিপলছ হেভ ইন অৰ্ডাৰ টু এচিভ দি গ'লছ অফ এডুকেশ্যন হুইচ ডিটাৰমাইন দি ডিৰেকশ্যন অফ দেয়াৰ এক্সপেৰিয়েঞ্চেছ গতিকে জীৱনৰ গোটেই অভিজ্ঞতাৰ টোটেল চাম অফ দি টোটেল লাৰ্ণিং এক্সপেৰিয়েঞ্চকে আচলতে কাৰিকুলাম বুলি কোৱা হয় এতিয়া কাৰিকুলাম আপোনালোকে বেচিক অৰ্থ বা বেচিক গোটেই টাৰ্মিনলজিতে কি বুজায় বা ইয়াৰ আচল অৰ্থ কি হ'ব পাৰে এইখিনি জনাৰ পিছত আমি যদি কাৰিকুলামৰ বিভিন্ন প্ৰকাৰসমূহ চাওঁ তেতিয়াহ'লে আমি সাধাৰণতে কেইটামান বিশেষ প্ৰকাৰ আমি দেখিবলৈ পাওঁ যেনে ধৰক ট্ৰেডিশ্যনেলৰ ছাবজেক্ট চেণ্টাৰ্ড কাৰিকুলাম যিটো বিষয়কেন্দ্ৰিক কাৰিকুলাম পাঠ্যক্ৰম থাকিব পাৰে এক্টিভিটি বেছড কাৰিকুলাম ক্ৰিয়াশীল পাঠ্যক্ৰম থাকে অভিজ্ঞতালব্ধ পাঠ্যক্ৰম থাকে এক্সপেৰিয়েঞ্চ কাৰিকুলাম আনডিফাৰেঞ্চিয়েটেড কাৰিকুলাম যি অবিভক্ত কিছুমান পাঠ্যক্ৰম থাকিব লাগিব যেনে বেচিক এডুকেশ্যন কাৰিকুলাম লাইফ চেণ্টাৰ্ড অৰ বেলেঞ্চ কাৰিকুলাম সমতা সম্পন্ন জীৱনৰ জীৱনকেন্দ্ৰিক পাঠ্যক্ৰম বা সমতা সম্পন্ন পাঠ্যক্ৰম বুলি আমি যাক ক'ব পাৰোঁ এনে কিছুমানক আমি পাঠ্যক্ৰমৰ প্ৰকাৰ বুলি ভাগ কৰি দেখুৱাব পাৰোঁ
যদি আমি সাবজেক্ট সেন্টার্ড যদি আমি পাঠ্যক্রম এখন চাও তেতিয়াহলে বিষয়কেন্দ্রিক পাঠ্যক্রম এখনের আসলে কেনে ধরনের বৈশিষ্ট্যতা থাকিব লাগে তেনেকা যে চাও ইট ইজ সেন্টার্ড অ্যারাউন্ড সাবজেক্ট অর্থাৎ বিষয়সূচীক লৈ কিছুমান পাঠ্যক্রম থাকে ইট এম্ফেসিস ইজ অন টিচিং মেটার যেনে শিকনীয় মেটারটোর লগতে আসলে এনে ধরনের পাঠ্যক্রম সেই পাঠ্যসূচীখিনি শিক্ষার্থী শিক্ষক এজনে নিজের শ্রেণীকোঠাত শিক্ষার্থীসকলক পঢ়ায় এনে ধরনের যে বিষয়সূচী বা টিচিং মেটারের লগত জড়িত এনে পাঠ্যক্রমক বিষয়কেন্দ্রিক পাঠ্যক্রম বলে কয় এন্ড সাবজেক্ট মেটার্স আর সিলেক্টেড এন্ড অর্গেনাইজ বিফোর দি সিটিং টিচিং সিটুয়েশন মানে শিক্ষক এজনে আজি কি পড়াব আগতীয়াকে সেইখিনির উপর পড়ি আহিব আর আহি আমার ছাত্র ছাত্রীসকলক এই পাঠ্যক্রমের বিষয়ে পার্টিকুলার কন্টেন্ট বিষয়সূচী পড়ায় এন্ড ইট ইজ এ টিচার সেন্টার and controlled by teacher or someone representing authority external to the learning situation অর্থাৎ সেইকাৰণে শিক্ষক কেন্দ্রিক বুলি কোৱা হয় সাধাৰণতে সাবজেক্ট সেন্টাৰ্ড কাৰিকুলাম এজন শিক্ষকে আচলতে ইয়াত বিশেষ ভূমিকা পালন কৰে তেওঁ কি পঢ়াব তেওঁ বিষয়সূচী কেনে কেনেকৈ পঢ়াব স্টুডেণ্টছখিনি বা লাৰ্ণাৰ্ছখিনিয়ে শিক্ষাৰ্থীসকলে তেওঁ শ্ৰোতা হিচাপে বা তেওঁ ক্লাছৰুমত শিক্ষকজনৰ বা কিবা নুবুজিবলগীয়া বিষয় যদি থাকে তেওঁ বুজি ল'ব পাৰিব গতিকে এনেধৰণৰ আচলতে কাৰিকুলামক আমি বিষয়কেন্দ্ৰিক পাঠ্যক্ৰম বুলি কওঁ আৰু এইটো বেচিকেলি ইট এম্ফেচিছ ইজ অন টিচিং ফেক্স ইম্পৰ্টিং ইনফৰমেশ্যন অফ একুৱাৰিং নলেজ ফৰ ইটছ অ'ন চেক অৰ পচিবল ফিউচাৰ ইউজ এম্ফেচিছ ইজ আপন ইম্প্ৰুভিং মেথড অফ টিচিং ইন দ্য ছাবজেক্ট মেটাৰ আৰু পঢ়ার মেথড কেনেকুৱা হ'ব লাগে শিক্ষণ পদ্ধতি কেনেকুৱা হ'ব লাগে এনেকুৱা ধৰণৰ গোটেই বস্তুটো আসলে সাবজেক্ট সেন্টার্ড কারিকুলামে কারিকুলামৰ বিশেষ মানে বৈশিষ্ট্য বুলি আমি কব পাৰো কিন্তু যদি আমি বিষয়কেন্দ্রিক পাঠ্যক্রমে অকল চাওঁ তাৰ আমি কিছুমান আমি তেওঁক সমালোচনা কৰিব পাৰো ক্রিটিসিজম এগেইনষ্ট ট্ৰেডিশনেল সাবজেক্ট সেন্টার্ড কারিকুলাম কেনেধৰণৰ ই আসলে মুক্ত নহয় দোষমুক্ত নহয় তাক বহুত ধরনে সমালোচনা করা হয় যেনে কেনেকৈ কোৱা হয় যে ইট ইজ স্ট্রিক্টলি কনসেপ্ট ইন টার্মস অফ সাবজেক্ট মানে বিষয়কেন্দ্রিক হয়ে উঠে খুব আর হুয়ে দ্য এক্সটেন্ড এন্ড দ্য স্কোপ ফর ইটস সাবজেক্ট ইজ স্টাডিড ইন এ পার্টিকুলার ক্লাস ডিউরিং এ পার্টিকুলার পিরিয়ড অর্থাৎ এনেকুৱা বিষয়সূচী লয় যেটা এটা পার্টিকুলার শ্রেণীকোঠার মাজতে সীমাবদ্ধ হয়ে থাকে ইটস ভেরি রিজিড এন্ড স্ট্যাটিক কারণ এটাও দেখো আমি সাধারণত এখন পাঠ্যক্রম তিনি বছর পাঁচ বছর বা প্রায় রেগুলারলি যে রিভিশন হব লাগে নহয় বহুত দিন ধরে খুব স্ট্রিক হয়ে থাকে স্ট্যাটিক হয়ে থাকে রিজিড হয়ে থাকে তেনেকুৱা কোনো সংশোধন অনা না যায় গতি আজির পর দশ বছর পনেরো বছর বিশ বছর আগতে যেনেকুৱা কন্টেন্ট আছে এটাও তেনেকুৱা কিছুমান কন্টেন্ট আমি দেখিলে পাওঁ গতিকে সেইকাৰণে আচলতে কয় যে এইটো খুব এটা আমাৰ শিক্ষাৰ্থীসকলৰ কাৰণে উপযুক্ত নহয় বুলি কয় গতিকে দিছ কাৰিকুলাম ইজ কনষ্ট্ৰাক্টেড বাই দি হাই আপ অফ দি এডুকেশ্যন ডিপাৰ্টমেণ্ট অৰ পলিটিকেল এডমিনিষ্ট্ৰেটৰ্ছ হু হেভ এবছলিউটলি ন' আইডিয়া অফ একচুৱেল নিড এণ্ড ইণ্টাৰেষ্ট অফ দি চিলড্ৰেন কাৰণ এখন পাঠ্যক্ৰম বনাওঁতে মই ইতিমধ্যে কৈছোঁ যথেষ্ট ধৰণৰ গৱেষণাৰ প্ৰয়োজন চাইণ্টিফিক ৰিচাৰ্চৰ প্ৰয়োজন তেনেকুৱা নহয় যেতিয়া পলিটিকেল ছেটআপত বা এটা হাই লেভেল কেতিয়াও ক'তো হেৰি নোপোৱা শিক্ষাৰ্থীসকলৰ লগত এনেকুৱা সঘনে তেওঁলোকৰ বিশেষ কোনো টাচত নথকা কিছুমান ব্যক্তিৰ দ্বাৰা খুব আচলতে এনেকুৱা পাঠ্যক্ৰম প্ৰস্তুত কৰা হয় গতিকে সেইকাৰণে এইটো খুব দুখমুক্ত বুলি আমি সেইকাৰণে ক'ব নোখোজোঁ এণ্ড ইট ইট ষ্ট্ৰেছেছ ৰিপিটিশ্যন এণ্ড মেমৰাইজেশ্যন মানে বিষয়কেন্দ্ৰিক হৈ উঠে গতিকে ষ্টুডেণ্টছে পৰীক্ষা বহিব লাগিব গতিকে তেওঁলোকে মুখস্থ কৰে বা ৰিপিটিশ্যন কৰে মেমৰাইজ কৰে কৰি পেলাই লিখে আচল জ্ঞান তেওঁ জীৱনৰ অভিজ্ঞতা লব্ধ তেওঁ জ্ঞান অৰ্থ বা লাভ কৰিলে নে নাই তেনেকুৱা ধৰণৰ আচলতে এনে ধৰণৰ ছিষ্টেমত আচলতে এছেছ কৰা নহয় আউটকাম কি লাৰ্ণিং বেছ আউটকাম কেনে হ'ল সেইখিনি তেওঁক ছ'চিয়েলি কিমান ৰেলিভেণ্ট কৰি তুলিলে বা যি কণ্টেণ্ট দিয়া হৈছে সেই সামাজিকভাৱে কিমান ৰেলিভেণ্ট এই বস্তুবোৰ আচলতে এনেধৰণৰ পাঠ্যক্ৰমত বিশেষভাৱে চোৱা নাযায় বুলি ভাবোঁ সেইকাৰণে ফেইল ইন টাচ দি মোশনছ ফ'কলোৰ্ছ মিউজিক আৰ্ট এণ্ড ক্ৰাফ্ট ইন শ্বৰ্ট এছেষ্টিভ ভেলু অফ লাইফ যিটো জীৱনৰ মানে আমি যে কওঁ সুন্দৰ সত্য শিৱম সুন্দৰম এণ্ড সত্যম এই তিনিটা যিটো আমাৰ যিটো সৌন্দৰ্য এই আচলতে যিটো সেই আৰ্ট বা মিউজিক বা ক্ৰাফ্টৰ লগত সাধাৰণতে এনে বিষয়সূচীৰ সম্বন্ধ নাই বুলি কোৱা হয় সেইকাৰণে এনেধৰণৰ পাঠ্যক্ৰমক সমালোচনা কৰা হয় এতিয়া যদি আমি ক্ৰিয়াশীল বা এক্টিভিটি বেছড কাৰিকুলামৰ কথা কওঁ তেতিয়াহ'লে মেইনলি এই কাৰিকুলামখন থ্ৰী এইচৰ লগত জড়িত যেনে
এনেকুৱা ধৰণৰ বিষয়সূচী সাধাৰণতে এক্টিভিটি বেছড কাৰিকুলাম হয়, মানে ক্ৰিয়াশীল শিক্ষকে লাৰ্ণিং বাই ডুইং, হাতে কামে লাগি যি শিক্ষা ল'ব, যি শিকণ তেওঁলোকে ল'ব, এই শিক্ষাটোৱে আচলতে এক্টিভিটি বেছড কাৰিকুলাম বুলি কোৱা হয়। আৰু থিয়েটছ মানে মই কৈছোঁ হেড হাৰ্ট এণ্ড হেণ্ড, অৰ্থাৎ তেওঁ নিজৰ মন নিজৰ হাত আৰু নিজৰ অন্তৰ দি যেতিয়া এজন শিক্ষাৰ্থীয়ে কোনোবা এটা কাম কৰি পেলাই কিবা এটা প্ৰব্লেম ছল্ভ কৰিব, নিজৰ প্ৰব্লেম ছল্ভিং যেতিয়া মেথড তেওঁ ব্যৱহাৰ কৰিব, ইনকুৱাৰী বেছ লাৰ্ণিং হ'ব, কাৰণ এক্টিভিটি কৰাৰ লগে লগে তেওঁ হাই লেভেল অফ থিংকিং আহিব, হাতে কামে শিকিব, লাৰ্ণিং বাই ডুইং, তেতিয়া তেওঁ এটি শিশুৰ পৰা ধৰি বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী লেভেলত বা হাই মানে উচ্চ পৰ্যায়ত হায়াৰ এডুকেশ্যন ছেক্টৰত বেছিকেলি ইউনিভাৰ্চিটি লেভেলত আচলতে এক্টিভিটি বেছ কাৰিকুলামে আচলতে বেছি কণ্টেণ্ট বেছ কাৰিকুলামতকৈ ছাবজেক্ট চেণ্টাৰ্ড বা ট্ৰেডিশ্যনেল কাৰিকুলামতকৈ আচলতে বিশেষ ভূমিকা পালন কৰে বুলি ভবা হয়। যেনেকৈ অল ফিজিকেল এক্টিভিটিজ অফ দি এক্টিভিটি বেছ কাৰিকুলাম আণ্ডাৰটেকিং বাই দি ষ্টুডেণ্টছ নট অনলি ডেভেলপ মেনুৱেল স্কিলছ এণ্ড টেকনিকেল এফিচিয়েঞ্চি বাট অলছ' গিভ দ্য মেণ্টেল ছেটিছফেকশ্যন এণ্ড ইণ্টেলেকচুৱেল গ্ৰ'থ। Activities also contribute to the social development of the children, or the social inquiry method. এইটো এটা এক্টিভিটি বেছ কাৰিকুলামৰ ভিতৰত পৰে। সমাজত বৰ্তমান কেনেধৰণৰ সমস্যা আছে, সেই সমস্যাসমূহ আমি কেনেকৈ হাতে কামে এই সমস্যাটো সমাধান কৰিব পাৰোঁ, এনেকুৱা ধৰণৰ আচলতে যেনেকুৱা মেথড টেকন'লজি ব্যৱহাৰ মেথডলজি যেনেধৰণৰ এই পাঠ্যক্ৰমত ব্যৱহাৰ কৰা হয়, এই এনেধৰণৰ মেথডলজিয়ে শিক্ষণ পদ্ধতিয়ে এগৰাকী শিক্ষাৰ্থীক মানে আচলতে শাৰীৰিক মানসিক আৰু বৌদ্ধিকভাৱে সবল কৰি তোলে। গতিকে দ্য প্ৰব্লেমছ এণ্ড টেকনিক অফ দি এক্টিভিটি কাৰিকুলাম আৰু ছল্ভ থ্ৰু দি মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং বিটুইন দি টিচাৰ্ছ এণ্ড দ্য পিপলছ। আৰু ইয়াতে অকল যে ষ্টুডেণ্টছে কৰে নহয়, ইয়াতে এই গোটেই এক্টিভিটি বেছ কাৰিকুলামে আচলতে টু ৱে ইজ এ ভেৰি ইণ্টাৰেক্টিভ ৱে বট দ্য টিচাৰ্ছ এণ্ড দ্য ষ্টুডেণ্টছ। আৰু পিয়াৰ লাৰ্ণিং, অৰ্থাৎ গ্ৰুপত যেতিয়া শিকিব, যে সেই পিয়াৰ লাৰ্ণিং বা নিজৰ মাজত থকা ফেলো লাৰ্ণাৰ্ছ, নিজৰ বয়সৰ নিজৰ গ্ৰুপ লাৰ্ণিং, টিম বেছ লাৰ্ণিং, এই গোটেই বস্তুবোৰে আচলতে ডেভেলপ হয় বুলি আমি ভবা হয়। আৰু দ্য মিউচুৱেল ডিলিং উইথ দি গ্ৰুপ আণ্ডাৰ দ্য এক্টিভিটি বেছ কাৰিকুলাম অলছ' লিড টু দ্য ছ'চিয়েল এৱাৰনেছ এণ্ড প্ৰভাইড ট্ৰেইনিং ইন প্ৰপাৰ এডজাষ্টমেণ্ট এণ্ড কোঅপাৰেশ্যন, অৰ্থাৎ যিটো সহমমিতা, সহনশীলতা, মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং, টলাৰেঞ্চ, এই যিটো গ্ৰুপৰ মাজত যেতিয়া টিম বিল্ডিং, এই গোটেই বস্তুবোৰ আচলতে এক্টিভিটি বেছ কাৰিকুলামেহে আচলতে বিকশাই তুলিব পাৰে বুলি বিভিন্ন শিক্ষাবিদসকলেও কৈছে। আৰু প্ৰকৃততে আচলতে মানুহৰ জীৱনৰ অভিজ্ঞতাই আচলতে এই কথাটো মানুহক কৰাব পাৰে। গতিকে এক্টিভিটিজ ডেভেলপ দি কনষ্ট্ৰাকটিভ এণ্ড ক্ৰিয়েটিভ আৰ্টছ অফ দি চিলড্ৰেন থ্ৰু দ্য ডিফাৰেণ্ট এক্টিভিটিজ ইন স্কুল ডেট হেল্প টু লিড ডেম অল ৰাউণ্ড গ্ৰ'থ অফ দ্য ষ্টুডেণ্টছ পাৰ্চনেলিটি। গতিকে যিহেতু ক্ৰিয়েটিভিটি মানুহৰ যিটো সৃজনশীলতা, তেওঁলোকে এটা কাম কৰিলে কৰি নতুন নিউনেছ এটা উলিয়াব পাৰে, গতিকে এই গোটেই আচলতে কাৰিকুলামখনৰ জৰিয়তে, এনেধৰণৰ কাৰিকুলামৰ জৰিয়তেহে এগৰাকী শিক্ষাৰ্থীৰ টোটেল ব্যক্তিত্ব আচলতে বিকাশ কৰিব পৰা যায়, বৃদ্ধি কৰিব পৰা যায় বুলি কোৱা হয়। কিন্তু এনে কাৰিকুলামো কিন্তু আচলতে সমালোচনাৰ পৰা দূৰত নহয়, কাৰণ কোৱা হয় যে আমি ঠিকেই এক্টিভিটি বেছ কাৰিকুলামৰ কথা ক'ব পাৰোঁ যে আমাক বিৰাট দৰকাৰ, কিন্তু অনলি দ্য এক্টিভিটি বেছ কাৰিকুলামেও কিন্তু মানুহক কেতিয়াবা যিটো এস্থেটিক ভেলুটো কিন্তু কেতিয়াবা অঁতৰাব পাৰে, মানে সেই তেনেকুৱা আমি ফিল নকৰিব পাৰোঁ। বা অসমৰ নিচিনা প্ৰেক্ষাপটত বা ভাৰতৰ নিচিনা প্ৰেক্ষাপটত গভৰ্ণমেণ্ট স্কুল লেভেলত যদি আমি চাওঁ বা হায়াৰ ছেকেণ্ডেৰী গভৰ্ণমেণ্ট প্ৰাইভেটক বাদ দি যদি আমি গভৰ্ণমেণ্ট স্কুলছ বা গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনবোৰ যদি চাওঁ, তেতিয়াহ'লে আমাক কি লাগে, কিন্তু নিডেড একচুৱেলি এডুকেট প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ। আৰু তেতিয়াহে আচলতে এই এক্টিভিটি বেছ কাৰিকুলামবিলাক আচলতে কৰিবৰ কাৰণে যথেষ্ট থল থকা বুলি ভবা হয়। যেতিয়ালৈকে প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নাথাকে, এনেধৰণৰ আচলতে পাঠ্যক্ৰম ইমপ্লিমেণ্ট কৰিব পৰা নাযায়। চ' দিছ কাৰিকুলাম ইজ নট সাফিচিয়েণ্ট ফৰ দ্য চিলড্ৰেন টু ডেভেলপ দি ছ'চিয়েল এণ্ড কালচাৰেল হেবিটছ হুইচ প্লে সাম এচেঞ্চিয়েল এণ্ড প্ৰমিনেণ্ট ৰোল ফৰ ডেভেলপিং দি চিলড্ৰেনছ পাৰ্চনেলিটি এট বেষ্ট। সেইকাৰণে যিবিলাক আমাৰ সামাজিক বা কালচাৰেল হেবিটটো সাধাৰণতে কেতিয়াবা মানে এনেকুৱা ধৰণৰ পাঠ্যক্ৰম, কাৰণ যিটো হাতে কামে কৰা আৰু সেই বস্তুটো ছ'চিয়েলাইজেশ্যনটো যদিও হয় টু ছাম এক্সটেণ্ট, কেতিয়াবা বিভিন্ন শিক্ষাবিদসকলে কৈছে যে এক্টিভিটি বেছ কাৰিকুলামে সেই হেবিটটো কেতিয়াবা ফৰ্ম নকৰাব পাৰে, কিন্তু এইটো বা সেই তেনেকুৱা পাঠ্যক্ৰমে ছাফিচিয়েণ্ট নহয় বুলি কৈছে। গতিকে এনেধৰণৰ যদিও ছাবজেক্ট চেণ্টাৰতকৈ এক্টিভিটি বেছ কাৰিকুলামৰ আচলতে সমালোচনা খুব কম, গতিকে আমি এক্টিভিটি বেছ কাৰিকুলাম কৰাৰ সময়ত সেইকাৰণে আমি আচলতে এখন বেলেঞ্চ কাৰিকুলাম হ'ব লাগে, যাতে ছাবজেক্ট
টু থাকে, কন্টেন্টটো থাকে, আৰু এক্টিভিটিবিলাকো যাতে কৰিব পৰা যায়, যাতে আমি শিক্ষাৰ্থীসকলে এটা বেলেঞ্চ কাৰিকুলাম এখনৰ জৰিয়তে নিজকে নিজৰো যাতে এটা বেলেঞ্চ পাৰ্চনেলিটি গঢ়ি তুলিব পাৰে। গতিকে মই ভাবোঁ আমাৰ শিক্ষাৰ্থীসকলে ইতিমধ্যে হোৱাট ইজ কাৰিকুলাম, ডিৰাইভেটিভ মিনিং অফ কাৰিকুলাম, ভেৰিয়াছ ফিচাৰ্ছ অফ কাৰিকুলাম, ডেফিনিশ্যনছ অফ কাৰিকুলাম, হোৱাট ইজ ডিফাৰেণ্ট টাইপছ অফ কাৰিকুলাম এণ্ড বেচিকেলি দ্য ছাবজেক্ট চেণ্টাৰ্ড ট্ৰেডিশ্যনেল কাৰিকুলাম এণ্ড এক্টিভিটি বেছড কাৰিকুলামৰ বিষয়ে কিছু থুলমূল ধাৰণা ইতিমধ্যে তেওঁলোকে গম পাবলৈ মই ভাবিছোঁ সক্ষম হৈছে।